নমস্কাৰ, স্বাগতম জনাইছো আপোনালোকে চাইছে বিগ ব্ৰেকিং ষ্টুডিঅ'ৰ পৰা অস্মিতা গোস্বামী। আৰম্ভণিতে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, জনপ্ৰিয় অভিনেতা জয়ন্ত দাস আৰু নাই। শোকাবহ খবৰ সমগ্ৰ ৰাজ্যবাসীৰ বাবে। জনপ্ৰিয় অভিনেতা জয়ন্ত দাস আৰু নাই। চিকিৎসাধীন অৱস্থাতেই বৰ্তমান শেষ নিশ্চক্ৰিয়া কৰিছে জয়ন্ত দাসে। এপ'ল' হস্পিটেলত চিকিৎসাধীন আছিল জয়ন্ত দাস। যকৃতৰ ৰোগত আক্ৰান্ত হৈ আছিল জয়ন্ত দাস আৰু গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তিৰ এপ'ল' হস্পিটেলত তেওঁ চিকিৎসাধীন হৈ আছিল আৰু চিকিৎসাধীন অৱস্থাত থকা অৱস্থাতে তেওঁ কিছু সংকটজনক অৱস্থাত আছিল। ভেণ্টিলেটৰ ছাপৰ্টত তেওঁক ৰখা হৈছিল আৰু কিছু সময় পূৰ্বতে 8:40 মিনিটত এইগৰাকী অভিনেতাই ইহ সংসাৰ পৰা মেলানি মাগিছে। জনপ্ৰিয় অভিনেতা জয়ন্ত দাস আৰু আমাৰ মাজত নাই। চিকিৎসাধীন অৱস্থাতে এপ'ল' হস্পিটেলত যিহেতু তেওঁ চিকিৎসাধীন হৈ আছিল আৰু শেষ নিশ্বাস ত্যাগ কৰিছে জয়ন্ত দাসে। এপ'ল' হস্পিটেলত তেওঁ চিকিৎসাধীন হৈ আছিল। যকৃতৰ ৰোগত আক্ৰান্ত হৈ আছিল জয়ন্ত দাস। পৰীক্ষা চিকিৎসকৰ তত্বাৱধানত তেওঁক ৰখা হৈছিল। এটা চিকিৎসকৰ দলে তেওঁক পৰীক্ষা নিৰীক্ষা কৰি আছিল আৰু তাৰপিছতেই কিন্তু আশা কৰা হৈছিল যে জয়ন্ত দাস পুনৰ সুস্থ হৈ উঠিব আৰু পুনৰ অভিনয় জগতলৈ উভতি আহিব, কিন্তু সকলোকে মৰ্মাহত কৰি জয়ন্ত দাসে ইতিমধ্যেই মৃত্যু সাৱটি লৈছে। জনপ্ৰিয় অভিনেতা এইগৰাকী, যিগৰাকী অসমীয়া বোলছবি জগতত বহুকেইখন জনপ্ৰিয় ছবি উপহাৰ দি গৈছে, দৰ্শকৰ মনত সাঁচ বহুৱাই থৈ গৈছে। তেওঁৰ যি কৌতুক অভিনয়, তেওঁ যি দৰ্শকসকলক যেনেধৰণৰ হাঁহিৰ খোৰাক দি গৈছে, তাক সকলোৱে আচলতে এতিয়া স্মৰণ কৰিছে। আৰু এই মুহূৰ্তত হস্পিটেল কৰ্তৃপক্ষৰ ভাষ্য আহি পৰিছে, আমি আগবঢ়াই লৈছোঁ। হয়, আমি আজি এপ'ল' হস্পিটেলৰ ফালৰ পৰা অতি দুখ মনেৰে জনাব বিচাৰিছোঁ যে স্বনামধন্য অভিনেতা শ্ৰীযুক্ত জয়ন্ত দাস ডাঙৰীয়া আৰু আমাৰ মাজত নাই। আজি সন্ধিয়া 8:41 মিনিটত তেখেতৰ দেহাৱসান ঘটে আৰু তেখেত অতি গুৰুতৰভাৱে আৰু অসুখীয়া আছিলে। আমাৰ ডক্টৰৰ এটা দলে যৎপৰোনাস্তি চেষ্টা কৰিছিল যদিও শেষত আমি তেখেতক আৰু সেই ৰোগৰ পৰা উলিয়াই আনিব নোৱাৰিলোঁ আৰু আজি সন্ধিয়া 8:41 মিনিটত তেখেতৰ স্বৰ্গগামী হয়। আৰু পৰিয়ালৰ অনুৰোধ মৰ্মে তেখেতসকলক আমি এতিয়া বাসগৃহলৈ তেখেতক পঠিয়াই দিয়া হৈছে। ধন্যবাদ। নাই, চাওক, তেখেত যোৱা শনিবাৰে যেতিয়া এডমিট হৈছিলে তেতিয়াই তেখেত অতি গুৰুতৰভাৱেই অসুখীয়া আছিলে আৰু আমি যিখিনি সময় আমি হস্পিটেল পালোঁ তেখেতক আমি ষ্টেবিলাইজ কৰিবই চেষ্টা কৰিলোঁ। গতিকে বৰ বিশেষ বেমাৰৰ বিষয়ে আমি কৰিবৰ কাৰণে আমি সুবিধা নাপালোঁ। আমি যিখিনি ট্ৰিটমেণ্ট কৰিলোঁ তেখেতক ষ্টেবিলাইজ কৰিবৰ কাৰণে কৰা হ'ল, কাৰণ সেইটো কৰাৰ পিছতহে তেখেতৰ আচল চিকিৎসা আৰম্ভ হ'ল হয়। কিন্তু যিহেতু তেখেতক আৰু তেখেত আমাৰ মাজত নাথাকিল, গতিকে আমি ইমানখিনিয়ে ক'ব পাৰোঁ আৰু বেমাৰটোৰ বিষয়ে। বয়স আমি একজেক্টলি ক'ব নোৱাৰিম, তথাপিও 65-68 বছৰ বয়সমানৰ ভিতৰত আমি গম পাইছোঁ। ধন্যবাদ। তেওঁলোকে জনাইছে যে চিকিৎসা প্ৰদান কৰিব পৰা নগ'ল, তাৰ পূৰ্বেই জয়ন্ত দাসে বিদায় ল'লে। যিহেতু তেওঁ কিছু আনষ্টেবল আছিল, গতিকে তেওঁক ষ্টেবল কৰিব বিচৰা হৈছিল, ভেণ্টিলেশ্যনৰ ছাপৰ্ট দিয়া হৈছিল, সহায় বিচৰা হৈছিল, কিন্তু তাৰপিছতেই কিন্তু চিকিৎসা তেওঁৰ আৰম্ভ কৰাৰ পূৰ্বেই তেওঁৰ ইতিমধ্যে তেওঁ বিদায় ল'লে। আৰু যাক লৈ এতিয়া সমগ্ৰ ৰাজ্যবাসী, বিশেষকৈ সাংস্কৃতিক জগতৰ এক অপূৰণীয় ক্ষতি। জনপ্ৰিয় অভিনেতা জয়ন্ত দাস, যিগৰাকী অভিনেতাই ইতিমধ্যেই নায়ক, মহানায়ক ৰামধেনুৰ দৰে বোলছবি, যিসমূহ খুব জনপ্ৰিয় ছবি, বোলছবিত অভিনয় কৰি গৈছে, দৰ্শকক হাঁহিৰ খোৰাক দি গৈছে। গতিকে সেইগৰাকী জনপ্ৰিয় অভিনেতাৰ মৃত্যুত এতিয়া শোকস্তব্ধ হৈ পৰিছে ছবি জগত, সমান্তৰালভাৱে সাংস্কৃতিক জগত আৰু বহুকেইগৰাকী গুণমুগ্ধ। ইতিমধ্যে তেওঁৰ এই খবৰ পোৱাৰ লগে লগে এপ'ল' হস্পিটেললৈ ঢাপলি মেলা পৰিলক্ষিত হৈছে। কেইটামান মুহূৰ্তৰ পিছতে আমি অনুৰাগীৰ ভাষ্য আপোনালোকৰ মাজলৈ লৈ আহিম, কিন্তু ইতিমধ্যে জনাইছোঁ যে এপ'ল' হস্পিটেলত চিকিৎসাধীন হৈ থকা জনপ্ৰিয় অভিনেতা জয়ন্ত দাসে শেষ নিশ্বাস ত্যাগ কৰিছে 8:40 মিনিটত। যকৃতৰ ৰোগত আক্ৰান্ত হৈ আছিল আৰু তেওঁ চিকিৎসাধীন হৈছিল 9 ডিচেম্বৰত। 9 ডিচেম্বৰত তেওঁক হস্পিটেলত ভৰ্তি কৰা হৈছিল আৰু ইতিমধ্যেই তেওঁৰ হস্পিটেলৰ পৰা তেওঁৰ ঘৰলৈ তেওঁৰ নশ্বৰদেহ লৈ যোৱাৰ ব্যৱস্থা কৰা হৈছে। ঘৰতো তেওঁৰ গুণমুগ্ধ বা অনুৰাগীয়ে ভিৰ কৰা পৰিলক্ষিত হৈছে। গতিকে ঘৰতেই তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব। ইতিমধ্যে হস্পিটেলতো তেওঁৰ ছবি জগতৰ বহুকেইগৰাকী কলাকুশলী ইতিমধ্যে হস্পিটেললৈ গৈছে আৰু আমি কিছু সময় পিছতে তাৰ পৰিৱৰ্তে সম্প্ৰচাৰ লৈ আহিম। কিন্তু জয়ন্ত দাসৰ মৃত্যুত এতিয়া সাংস্কৃতিক জগতত পৰিছে শোকৰ ছাঁ আৰু ইতিমধ্যেই ৰাজ্য চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰীয়ে উল্লেখ কৰিছিল, জয়ন্ত দাসৰ স্বাস্থ্যৰ খবৰ লৈছিল, তেওঁলোকে উল্লেখ কৰিছিল যে তেওঁৰ যিখিনি চিকিৎসাৰ ব্যয় থাকিব সেয়া ৰাজ্য চৰকাৰে বহন কৰিব। সেই কথাও ইতিমধ্যে বিমল বৰাই ঘোষণা কৰিছিল। কিন্তু তাৰ পিছতে সকলোৱে নভবা এই খবৰ আহিছে। ইতিমধ্যে 8:40 জনপ্ৰিয় অভিনেতা জয়ন্ত দাসে শেষ নিশ্বাস ত্যাগ কৰিছে। যকৃতৰ ৰোগত আক্ৰান্ত হৈ আছিল তেওঁ আৰু চিকিৎসালয়ত এপ'ল' চিকিৎসালয়ত তেওঁক চিকিৎসা প্ৰদান কৰি থকা হৈছিল। 9 ডিচেম্বৰত তেওঁৰ অৱস্থা যথেষ্ট গুৰুতৰ হৈ পৰিছিল আৰু 9 ডিচেম্বৰতে নিশাৰ ভাগত তেওঁক খ্ৰীষ্টান বস্তিৰ এপ'ল' হস্পিটেলত ভৰ্তি কৰা হৈছিল। আৰু ইতিমধ্যে আমি জনাইছোঁ যে চিকিৎসালয় কৰ্তৃপক্ষৰ কথাই জনাইছে যে আনুমানিক তেওঁৰ বয়স হ'ব 65 পৰা 68 বছৰ। আৰু ছবি জগতৰ কথা যদি কোৱা যায়, প্ৰতিখন ছবিতেই তেওঁ এনেদৰে সাজ বহুৱাই থৈ গৈছে দৰ্শকৰ মনত। আৰু বিশেষকৈ ভাড়াঘৰ, এখন যি ভাড়াঘৰ বুলি ক'লে সকলোৱে জয়ন্ত দাসৰ কথাই মনলৈ আহে, যিখন ভাড়াঘৰ টেলিভিশ্যনৰ এখন চিনাকি মুখ আছিল জয়ন্ত দাস। এই চিৰিয়েলখনত জয়ন্ত দাসে ভাড়াঘৰত তেওঁৰ যি অভিনয়, সেই অভিনয়ৰ জৰিয়তে এক সাৱলীল তেওঁৰ অভিনয় আছিল। কেনেদৰে ভাড়াঘৰত মালিক আৰু ভাড়াতীয়াৰ মাজত যি সংঘাত বা যেনেধৰণৰ কিছু বাস্তৱ ছবি তাত দেখুওৱা হৈছিল। গতিকে ভাড়াঘৰত সেই তেওঁৰ অভিনয়ৰ জৰিয়তে বিশেষকৈ দৰ্শকৰ মনত সাঁচ বহুৱাই থৈ গৈছে এইগৰাকী জনপ্ৰিয় অভিনেতাই। সমান্তৰালভাৱে বহুকেইখন অসমীয়া ছবি তেওঁ উপহাৰ দি গৈছে। নায়ক যতীন বৰাৰ লগত তেওঁৰ যি যতীন বৰাৰ সৈতে তেওঁৰ কিছু যি জুটি আছিল তাকো দৰ্শকসকলে খুব সুন্দৰকৈ আঁকোৱালি লৈছিল। নায়ক মহানায়কতে অভিনয় কৰিছিল, ৰামধেনু তেওঁ খুব সুন্দৰ অভিনয় কৰিছিল। হিয়া দিয়া নিয়া এখন তেওঁৰ আন এখন ছবি আছিল, সেইসমূহ ছবিত খুব সুন্দৰ অভিনয়েৰে তেওঁ দৰ্শকৰ মনত সাঁচ বহুৱাই থৈ গৈছে। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, কোনো নভবা এটা খবৰ যে জনপ্ৰিয় অভিনেতা জয়ন্ত দাস আৰু নাই। এই মুহূৰ্তত আপুনি ক'ত উপস্থিত আছে আৰু কি খবৰ আছে আপোনাৰ হাতত? হয় বলেন, আমি ফোনলাইনত সংযুক্ত হৈছো বলেনৰ সৈতে। বলেন, তেখেতসকলে চিকিৎসকৰ তৰফৰ পৰা তেখেতসকলে উল্লেখ কৰিছে যে 8:40 শেষ নিশ্বাস ত্যাগ কৰিলে। যশস্বী অভিনেতা তথা শিল্পীসকলৰে মন জয় কৰিবলৈ সক্ষম হোৱা সেইগৰাকী প্ৰয়াত শিল্পীক কেইটামান মুহূৰ্ত পূৰ্বে তেখেতে শেষ ত্যাগ কৰিলে আৰু তেখেতক এপ'ল' হস্পিটেলৰ পৰা পোনে পোনে স্বগৃহলৈ লৈ অহা আহি থকা হৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতে তেখেতৰ স্বগৃহত উপস্থিত হ'ব নচৰতে। আৰু সমান্তৰালভাৱে জনাব বিচাৰিছে যে শনিবাৰৰ দিনৰ ভাগত তেখেতক হস্পিটেলত ভৰ্তি কৰা হৈছিলে। তেখেতৰ কেইবাটাও দেহত অসুস্থতাৰ লাভ কৰিছিলে আৰু সেই ধৰণে আচলতে হস্পিটেলত যেতিয়াই ভৰ্তি কৰা হৈছিলে চিকিৎসকে তেখেতৰ আৰম্ভ কৰিছিলে চিকিৎসা। কিন্তু যদিওবা আচলতে চিকিৎসক সফল হ'ব পৰা নাছিলে, কাৰণ যি ধৰণৰ চিকিৎসা, যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া আছিলে কিন্তু সেই ধৰণে আচলতে আগবাঢ়িব পৰা নাছিলে। আৰু এই মুহূৰ্ত অৰ্থাৎ প্ৰায় 8 দিন সময় ধৰি যি চিকিৎসকৰ যি আচলতে চিকিৎসকে নেৰানেপেৰাকৈ তেখেতক চিকিৎসা চলালে কিন্তু অৱশেষত নিয়তিৰ ওচৰত হাৰ বান্ধিলে জয়ন্ত দাসে। আৰু তেখেতৰ এই মুহূৰ্তত মচৰদেহ লৈ আহি থকা হৈছে তেখেতৰ স্বগৃহৰ অভিমুখে আৰু কেইটামান মুহূৰ্তৰ পিছতে স্বগৃহত উপস্থিত হ'বহি তেখেতৰ মচৰদেহ। গতিকে এইখিনি মুহূৰ্তত আমি এইখিনি কথাও ক'ব লাগিব, তেখেতৰ যি এই চবু এই জীৱন, এই জীৱন পৰিক্ৰমাৰ সময়ছোৱাত পোৱা গৈছে যে অসমৰ মানুহৰ হৃদয় জিলিবলৈ সক্ষম হৈছিলে। অসমৰ প্ৰতিগৰাকী লোকৰ হৃদয়ত তেখেতৰ যি আচলতে তেখেতৰ ছবি, সেই ভাষা, অকল সেইসমূহে আচলতে আলোড়নৰ সৃষ্টি কৰিছে। আৰু এই মুহূৰ্তত স্বাভাৱিকতে আমি সেই কথাখিনি ক'ব পাৰোঁ যে তেখেতৰ পৰিয়ালৰ সমূহ ভাগত ইতিমধ্যে যথেষ্ট সংখ্যক লোকৰো সমাৱেশ ঘটিছে, তেখেতসকল উপস্থিত হৈছেহি আৰু তেখেতসকলে এই মুহূৰ্তত তেখেতক শেষবাৰৰ বাবে তেখেতক শেষ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব। আৰু হয়তো অহা কাইলৈ সেই ধৰণৰ যথোচিত যিখিনি ব্যৱস্থা, সেই ব্যৱস্থাৰে তেখেতক শেষ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব। কিন্তু আমি এইখিনি মুহূৰ্তত এই কথাখিনি ক'ব লাগিব, তেখেতৰ এই যি সমূহ জীৱন, সেই জীৱন পৰিক্ৰমাৰ এই সময়ছোৱাত বৰ্ণিল এটা অধ্যায় সূচনা কৰি যাবলৈ সক্ষম হৈছিলে। গতিকে এই সময়খিনিত তেখেতে আমি দেখিবলৈ পাইছিলো যে দূৰদৰ্শনৰ ভিডিঅ' ছবি, মঞ্চ নাটকৰ পৰা আৰম্ভ কৰি অনাতাৰ চলচ্চিত্ৰকে তুমি তেখেতে বিভিন্ন মাধ্যমত নিজৰ অভিনয়ৰ জনৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিলে জয়ন্ত দাসে। আৰু ঠিক একেদৰে যদি কোৱা হয়, তেখেতৰ সাংস্কৃতিক সঞ্চালকালয়ৰ তৰফৰ পৰাও যি চৰকাৰী চাকৰি, সেই চৰকাৰী চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰে আৰু অৱসৰ গ্ৰহণ কৰি জয়ন্ত দাসে পৰবৰ্তী সময়ত তেখেতৰ নিজৰ অভিনয়ৰে তেখেতে জগত জিলি আছিলে, কিন্তু এই মুহূৰ্তত আমি সেই বিশ্বাংশলৈ লৈ যাব বিচাৰিছো য'ত ইতিমধ্যে তেখেতৰ বাসগৃহৰ সন্মুখৰ কিমান বছৰতে লৈ অহা হৈছে আৰু এই অন্তিম সন্মুখৰ সন্মুখভাগৰ আমি সেই দৃষ্টান্ত দেখুৱাবলৈ চেষ্টা কৰিছো ৰশ্মিতা। আৰু এই আমি উল্লেখ কৰিছো যে তেখেতে কেইবাটাও তেখেতৰ সন্মান তুলিবলৈ সক্ষম হৈছিলে, যিহেতুকে লক্ষ্যজনৰ হৃদয় তেখেতে মন চুই চুবলৈ সক্ষম হৈছিলে সেইগৰাকী প্ৰয়াত শিল্পীয়ে। তেখেতক 1984 চনৰ যি সমাজ মুক্তিপ্ৰাপ্ত পুলক গগৈৰ পৰিচালিত সেন্দুৰ ছবিখনত অভিনয় কৰি ৰূপালী পৰ্দাত তেখেতে আত্মপ্ৰকাশ কৰিছিলে আৰু সেই ধৰণে আৰম্ভ হৈছিলে 1984 চনৰ পৰা তেখেতৰ সেই চলচ্চিত্ৰ জগতখনৰ ক্ষেত্ৰত তেখেতৰ মূল লোৱাৰ সুযোগ পাইছিল আৰু তাৰ পৰা একাধিক্ৰমে এখনৰ পিছত আনখনকৈ ছবিত তেখেতে অভিনয় আগবঢ়াইছিলে আৰু অভিনয় যি তেখেতৰ দুৰ্দান্ত সেই অভিনয়, সেই অভিনয়ৰে প্ৰতিগৰাকী দৰ্শকৰ মন মুহিবলৈ সক্ষম হৈছিল। আৰু পৰৱৰ্তী সময়ছোৱাত যদি আমি সেই ধৰণে চাবলৈ যাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছিল যে তেখেতৰ এই অতি কম সময়ৰ ভিতৰতে তেখেতে নায়ক, কন্যাদান, বুকুৰ মাজত জ্বলে, ভূমিপুত্ৰ, মন, বিশালা, আইকট, নাইকেল, ৰামধেনু, ইতিহাস, শগুন্তলা আৰু শংকৰ যোচেফ আলী ভূমিষ্ঠ কৰি দেখিব পোৱা গৈছে দীপজ্যোতি, সূত্ৰপাত, পিতা পুত্ৰ, আই মোৰ জনমে জনমে, অজলা ককাই, উত্তৰকাল, জখিনী, প্ৰভাতী, পক্ষীৰ গান, অলধৰ, উৰ্বশীকে ধৰি বহু কেইখন ছবিত তেখেতৰ দুৰ্দান্ত অভিনয়ৰে দৰ্শকৰ মন জিলিবলৈ সক্ষম হৈছিলে। সেইগৰাকী প্ৰয়াত শিল্পী এই মুহূৰ্তত নশ্বৰদে তেখেতৰ এপ'ল' হস্পিটেলৰ পৰা পোনে পোনে লৈ আহি এই মুহূৰ্তত তেখেতৰ স্বগৃহৰ সমুখভাগত আহিছে আৰু স্বগৃহৰ সমুখভাগত এয়া আমি দেখুৱাইছো যে এফালে একাংশ তেখেতৰ গুণমুগ্ধ নিজকৈ বলেন আজি হয়তো স্বগৃহতে ৰখাৰ ব্যৱস্থা কৰা হ'ব নে শেষকৃত্য আজি সম্পন্ন হ'ব, সেইখনৰ ওপৰত কিবা তথ্য লাভ কৰা গৈছে বা পৰিয়ালৰ কিবাজন হয়? যিহেতুকে ইতিমধ্যে আমি জানিব পাৰিছো যে তেখেতৰ শেষ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিবলৈ হাস্পতালতে মজিয়াতে এই মুহূৰ্ততে দেখিবলৈ পোৱা গৈছিলে সদৌ ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুদ্ৰ কুমাৰ ভট্টাচাৰ্যক ধৰি প্ৰমুখ্য কৰি বহুকেইগৰাকী লোক তাত উপস্থিত হৈছিলে আৰু ঠিক সেই ধৰণে আচলতে অহা কাইলৈ দিনটো কি ধৰণৰ কাৰ্যসূচী ৰখা হ'ব, তেখেতক শেষ শ্ৰদ্ধা নিবেদন কৰা গতিকে কোন কোন স্থানসমূহত বিশেষভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেইসমূহৰ ক্ষেত্ৰত পৰিয়ালৰ লোকৰ সৈতে আলোচনা কৰিব আৰু আলোচনা কৰি সেই ধৰণে কেইটামান মুহূৰ্তৰ পিছতে হয়তো সেই কথাখিনি প্ৰকাশ কৰিব, কাৰণ যিহেতুকে 8:40 তেখেতে শেষ নিশ্বাস ত্যাগ কৰিলে আৰু তাৰ পিছত কেইটামান মুহূৰ্তৰ পিছৰ দৃষ্টান্ত এই মুহূৰ্তত দেখুৱাইছে যে তেখেতৰ বাসগৃহৰ সমুখভাগত এই মুহূৰ্তত নশ্বৰদে লৈ অহা হৈছে আৰু নশ্বৰদে আজি নিশাটো এই বাসগৃহত ৰখাৰ পিছত পুৱা হয়তো অহাকালি দিনৰ ভাগত হয়তো সেই ধৰণে তেখেতৰ কুলস্থানত লৈ যোৱা হ'ব বা সেই শেষ শ্ৰদ্ধাঞ্জলি নিবেদন কৰাৰ কাৰণে কি কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেই সকলোবোৰ দিশ নিশ্চয় বলেন সেই দৃশ্যসমূহ দেখুৱাই থাকিব। আমি আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম আৰু এই মুহূৰ্তত পৰিৱেশ সম্প্ৰচাৰ আমাৰ অব্যাহত আছে। আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য তেওঁ ইতিমধ্যে জনাইছে যে তেওঁৰ নশ্বৰদে বাসগৃহৰ সন্মুখত বৰ্তমান ৰখা হৈছে, শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হ'ব বা শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব আৰু ইতিমধ্যেই তেওঁৰ যথেষ্ট গুণমুগ্ধ ইতিমধ্যে হস্পিটেলতে তেওঁ শেষ শ্ৰদ্ধা নিবেদন কৰিছে। আৰু এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক মৃদুল ভূঞা আমাৰ সৈতে সংযুক্ত হৈছে ফোনযোগে। মৃদুল, আপুনি যিহেতু জয়ন্ত দাসক খুব ওচৰৰ পৰা পাইছিলে, ভাড়াঘৰত তেওঁ কাম কৰিছিল বা তেওঁ সেই অভিনয় জগত খুব আপুনি ওচৰৰ পৰা পাইছিল, গতিকে এই মুহূৰ্তত কেনেধৰণে স্মৰণ কৰিব বিচাৰিব সেইখিনি স্মৃতি? ৰশ্মিতা, অতি এটা দুখৰ খবৰ আমাৰ সকলোৰে মৰমৰ জয়ন্ত দা, আমি ৰাজুদা বুলি মাতো, ৰাজুদা আৰু নাই, খবৰটো একদম মৰ্মাহত কৰি তুলিছে। ৰাজুদাক মই ভাড়াঘৰৰ জৰিয়তে একদম খুব ওচৰৰ পৰা পাইছিলোঁ আৰু আচলতে ৰাজুদা এজন খুব ৰসিক মানুহ আছিলে, ভাল পাইছিলে তেওঁ মানুহক। তেওঁ অকল হহুৱাৰ আচলতে হহুৱাই নহয়, এজন সঁচা অৰ্থত এজন অভিনেতা আছিলে। একদম মই লগ পোৱা আমাৰ মানে অভিনেতাসকলৰ ভিতৰত এজন সঁচা অভিনেতা আছিলে, মানে যি নিজকো তাচ্ছিল্য কৰি পেলাই নিজৰ অভিনয় নিজে কৰিব পাৰে, মানে খুব ডাঙৰ কথা। তেওঁ মানে খুব সাংঘাতিক এজন ব্যক্তি আছিলে, কমেডি ৰোলেই হওক, চিৰিয়াছ ৰোলেই হওক, সকলো চৰিত্ৰ ইমান ধুনীয়াকৈ ফুটাই তুলিছিলে। মই মানে জীৱনত যদি শিকিব পাৰিছোঁ, বিশেষকৈ মই ভাগৰ ধাৰাবাহিকখন যেতিয়া পৰিচালনা কৰিছিলোঁ সেই ধাৰাবাহিকত মই ৰাজুদাৰ পৰা বহুত শিকিছোঁ। সাধাৰণতে পৰিচালকজনে অভিনেতা অভিনেতাসকলক পৰিচালনা কৰে, কিন্তু ৰাজুদাৰ পৰা মই সেইখনৰ জৰিয়তে ৰাজুদাৰ পৰা বহুত কথাই শিকিছিলোঁ। আৰু আজি ৰাজুদা যে নাই, কথাটো কিবা মই মানি ল'ব পৰা। আপুনি যিহেতু হস্পিটেললৈও গৈছিল, গতিকে সেই অৱস্থাত কেনেধৰণে দেখিব পোৱা গৈছিল তেওঁক আপুনি হয়তো কল্পনা কৰিব পৰা নাছিল বা তেওঁৰ সেই ছবিটো কেতিয়াও আশা কৰা নাছিলোঁ। হস্পিটেললৈ খবৰ পাই দৌৰি গ'লোঁ আৰু হস্পিটেলৰ ৰাজুদাৰ যিটো মানে বিচনাত যিদৰে আছিলে মই দেখিছিলোঁ, মই বেছিকৈ চাবই নোৱাৰিলোঁ। অলপ সময় পাই মই ওলাই গুচি আহিলোঁ আৰু তাৰপিছত ভগৱানৰ ওচৰত খুবেই প্ৰাৰ্থনা কৰিছিলোঁ যাতে ৰাজুদাৰ এই অনাকাংক্ষিত এই খবৰটো নাহক, আকৌ আমাৰ মাজলৈ সু কৰিতে ঘূৰি আহক। ৰাজুদাই বহু কাম কৰিবলগীয়া আছিলে, চৰিত্ৰৰ লগত খুব সুন্দৰকৈ একাত্ম হৈ পৰিছিল আৰু তাৰপিছতে জীৱন্ত ৰূপ দিছিল। সেই সময় চৰিত্ৰ আগলৈকে কেনেধৰণে মানে জীয়াই তুলিব লাগে, চৰিত্ৰটোক কেনেধৰণে আগুৱাই নিব লাগে, যিবিলাক ৰসিক চৰিত্ৰ সেই চৰিত্ৰৰ ক্ষেত্ৰত কিন্তু ৰাজুদাই নিতেই নতুন নতুন কিছুমান মানে নিজা পৰিকল্পনা কৰিছিল আৰু ৰূপায়ণ কৰিছিল আৰু মানে যথেষ্ট পৰীক্ষামূলকভাৱে তেওঁ চৰিত্ৰবিলাকক আগুৱাই নিছিল আৰু মানুহক আটাইতকৈ ডাঙৰ মানে টান কাম হৈছে হুহুৱাটো, খুব টান কাম নিশ্চয়। গতিকে তেওঁ মানুহক কিমান মানে খুব সাৱলীলভাৱে মানে চৰিত্ৰ এটাৰ জৰিয়তে হুহুৱাব পাৰিছিল বা কিবা এটা বিষয় বুজাব পাৰিছিল, সেইটো ৰাজুদাৰ গাত এটা মানে সাংঘাতিক গুণ আছিল। ৰাজুদাৰ জৰিয়তে আমি ভাড়াঘৰ টিমটোৱে বহুত কথাই মানে ৰাজুদাৰ পৰা শিকিছিলোঁ। আমি আজৰি পালে আমি শ্বুটিঙৰ আজৰি টাইমত আমি মানে ৰাজুদাৰ চাৰিওফালে চব বহি পৰিছিলোঁ আৰু তাৰ পৰাই আমি প্লেনিং কৰিছিলোঁ। আমি নিশ্চয় নতুন প্ৰজন্মক তেওঁ খুব সাহস দিছিল। গতিকে এই মুহূৰ্তত আমি বলেনে দেখুৱাই আছে মৃদুল যে পূৰ্বতে সম্প্ৰচাৰ তেওঁৰ হয়তো আত্মীয় স্বজন এতিয়া এনেদৰে শোকত ভাগি পৰিছে, সকলোৱে ভাবিছিল যে সুস্থ হৈ তেওঁ উভতি আহিব আৰু এই মুহূৰ্তত আছুৰ উপদেষ্টা মঞ্জল কুমাৰ ভট্টাচাৰ্য তাত গৈ উপস্থিত হৈছে। গৈ বলেনে সেইখিনি দৃশ্য আমি দেখুৱাই আছে। কিছু পিছতে আমি সংযুক্ত হ'ম পুনৰবাৰ বলেনৰ সৈতে, লগতে মৃদুল ভূঞাও আমাৰ সৈতে আছে। তেওঁ জনাই আছে পূৰ্বতে কেনেধৰণে সেইখিনি অভিজ্ঞতা আছিল বা স্মৃতি ৰোমন্থন কৰি আছে। এইখিনি মুহূৰ্তত এতিয়া চমু বাণিজ্যিক বিৰতি লৈছোঁ, বিৰতিৰ পিছত পুনৰ উভতি আহিম। আৰু জয়ন্ত দাস যিহেতু আমাৰ মাজত বৰ্তমান নাই, গতিকে এই সন্দৰ্ভত আমি বাতৰি দি যাম যে তেওঁৰ শেষ বা তেওঁ শেষ বিদায় কেনেদৰে জনোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁৰ পৰিয়ালবৰ্গই বা আছুৰ উপদেষ্টাগৰাকী যিহেতু তাত গৈ উপস্থিত হৈছেগৈ। সকলোখিনি খবৰ আৰু কিছুমান পিছতে পুনৰবাৰ অধিক লৈ আহিম। তাৰ পূৰ্বে এটি চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ।